Hello, my dear class, two children. Good morning, everyone. It's English time. Everyone, welcome to my YouTube channel. Today, I'm going to discuss with you some important topic. Are you ready? Everyone, open your English textbook and find out the page number 32. Can you find out? মোৰ আমাৰ দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকলৈ মই আজি ইংৰাজী পাঠ এটা লৈ আহিছোঁ আৰু তোমালোকে প্ৰতিটো পাঠৰে ৱৰ্ডবিলাক ভালদৰে ষ্টপ কৰি যাবা ৱৰ্ডবিলাক ভালদৰে লিখিবা ভালকৈ প্ৰনাউন্সিয়েচন কৰিবা ধন্যবাদ আৰু ইতিমধ্যে তোমালোকে এই এক্টিভিটিজ নাম্বাৰ টু টু নিশ্চয় টু এ এইটো তোমালোকে নিশ্চয় পঢ়িলা কবলাৰ কবলাৰ মেন মাই শ্ব' গেট ইট ডাউন বাই হাফ ফাৰ্ষ্ট টু এইখিনি পঢ়িলা নিশ্চয় নহয়নে আৰু আজি মই ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ নেক্সট পেজটো থাৰ্টি থ্ৰী পেজ এভৰি ওৱান অপেন ইউৰ ইংলিছ টেক্সবুক এণ্ড ফাইণ্ড আউট দ্য পেজ নাম্বাৰ থাৰ্টি থ্ৰী ইয়াত কি লিখা আছে চোৱাচোন ৰ'ল প্লে' কৰিবলৈ কৈছে আৰু এইটো বাৰু ৰ'ল প্লে'টো তোমালোকে কৰিবাই হোৱাট ইজ দ্য কবাৰ ডুইং কবলাৰ বাৰু কি কৰে হোৱাট ইজ দ্য কবলাৰ ডুয়িং কবলাৰ কি কৰে বাৰু তোমালোকে নিশ্চয় গম পাইছা কবলাৰে কি কৰে কবলাৰ কবলাৰ মেণ্ড মাইছোঁ নহয়নে সি ইজ মেণ্ডিং শ্ব'জ আৰু জোতাবোৰ কি কয় মেৰামতি কৰি দিয়ে মেণ্ডিং মানে মেৰামতি কৰে এম ই এন ডি এন ডি মেণ্ডিং মানে কি মেৰামতি কৰে শ্ব'জ মানে জোতাবিলাক এতিয়া তোমালোকে তোমালোকক যদি সোধা হয় তেতিয়া নিশ্চয় তোমালোকে ক'ব পাৰিবা এইটো উত্তৰ দিব লাগিব আনচাৰটো দিব লাগিব হোৱাট ইজ দ্য কবলাৰ ডুয়িং তোমালোকে টপৰাই একদম পটককৈ উত্তৰ দিবা ইজ মাইণ্ডিং ই চ'জ এনেদৰে তোমালোকে কথাবিলাক শিকি থ'বা শিকি থ'ব মানে এইবিলাক প্ৰেক্টিচ কৰিব লাগে মুখখন আগত চলাব লাগে মুখেৰে বহুত কথা তোমালোকে আয়ত্ব কৰি পেলাব লাগে ক'বলৈ শিকিব লাগে পিছৰখিনি পিছত লিখা মেলাখিনি কিন্তু মুখেৰে তোমালোকে প্ৰথমতে ক'ব পাৰিব লাগে তাৰপিছত এইখিনি লেটছ ৰিড যিখিনি দিয়া আছে এইখিনি চোৱা এই টয়মেণ্ট চেলছ টয়জ নহয়নে এই টয়মেনে কি কি বিক্ৰী কৰে বাৰু চেলছ টয়জ মানে কি বিক্ৰী কৰে পুতলা বিক্ৰী কৰে এই ডক্টৰ ট্ৰেড পেচেণ্ট ডক্টৰ ট্ৰেড টি আৰ ই এ টি এছ ট্ৰেড মানে কি কৰে চিকিৎসা কৰে এজন ডক্টৰে কি চিকিৎসা কৰে কাক চিকিৎসা কৰে পেচেণ্ট পি এ টি আই ই এন টি এছ ইয়াত তোমালোকে প্ৰনাউন্চিয়েচনটো শুদ্ধকৈ ক'বা পেচেণ্ট পি এ টি আই পেটিয়েণ্ট পেটিয়েণ্ট নকয় আকৌ পেচেণ্ট মানে ৰোগী সেইটো কথা মনত ৰাখিবা এ টেইলৰ টি এ আই এলৰ টেইলৰ মানে দৰ্জি কাপোৰ চিলাই যে যিসকলে হুষ্টিছ ক্লথ টেইলৰ স্কল টেইলৰ টেইলৰ ষ্টিচেছ ক্লথেছ ষ্টিচেছ মানে এছ টি আই চি এছ ষ্টিচ মানে চিলাই কৰে চিলোৱাটোক কি বুলি কয় ষ্টিচ আৰু এজন দৰ্জীয়ে কি কৰে কাপোৰবোৰ নহয়নে এজনৰ কাপোৰ নহয় বহুতৰে কাপোৰ হেৰি কৰে ষ্টিচেছ ক্লথ ক্লথছ এটি এই টিচাৰ টিচেছ ষ্টুডেণ্ট শিক্ষকে কি কৰে ল'ৰা ছোৱালীক পঢ়ায় নহয়নে শিক্ষকে কি কৰে ল'ৰা ছোৱালীক পঢ়ায় এই ফ্লৰিছ চেজ ফ্লাৱাৰ আৰু হু চেজ ফ্লাৱাৰ ইজ কল্ড ফ্লৰিছ ফ্লৰিছ যিজনে ফুল বিক্ৰী কৰে তেওঁক কি বুলি কোৱা হয় ফ্লৰিছ এফ এল অ' আৰ আই এছ দি ফ্লৰিছ এই ফ্লৰিছ চেজ ফ্লাৱাৰ ফুল বিক্ৰী কৰাজনে কি কৰে সেইজনে কি বিক্ৰী কৰে ফুল বিক্ৰী কৰে নহয়নে ফ্লৰিচ বুলি কোৱা হয় ইংৰাজী কি বুলি কোৱা হয় ফ্লৰিছ গতিকে তোমালোকে এইকেইটা কথা তোমালোকক এনেকৈয়ো বেলেগ ধৰণেও দিব পাৰে মই তোমালোকক এটা উদাহৰণ দিছোঁ চোৱা এনেকৈও তোমালোকক প্ৰশ্নটো আহিব পাৰে ইয়াত চ'জ ৱৰ্কচ ফ্ৰম দ্য বাস্কেট এণ্ড ফিল ইন দ্য বক্সিছ ওৱান ইজ ডন ফৰ ইউ এইটো এটা তোমালোকক এনেকৈ উদাহৰণ দি দিব আৰু এনেকৈ বাস্কেট এটাৰ ভিতৰত ৱৰ্ডবিলাক দিব আৰু তোমালোকে তাত একদম চুইটেবল ৱৰ্ডটো ভৰাব লাগিব ইয়াত কি দিয়া আছে একেপ চেলাৰ চেলছ কেপচ নহয়নে কেপছটো ইয়াতে আছে ইয়াৰ ভিতৰৰ পৰাই তোমালোকে এইখিনি দিব লাগিব তোমালোকক তেনেকৈ সহজ কৰিয়েই দিব আৰু তোমালোকে মাথো মনত ৰাখিব লাগিব আৰু স্পেলিংবোৰ লিখোঁতে কিন্তু তোমালোকে চাই চাই লিখি লওক কিন্তু ভুল নকৰিবা এবালোন এবালুন সেলস বালুন নয় নে বেলুন নকবা আক বালুন এ বালুন সেলার সালুন বেলুন বেলুন বিকেটায় কি বিকেি করে বেলুন সেলারে বেলুন বিকি করে ঠিক তেদরে এ ভিজিটেবল ভি ই জি টি এ ভেজিটেবল সেলার সেলস ভেজিটেবল্স নয় এই যে এ বুক চেলাৰ চেলছ বুকছ কিতাপ বিক্ৰেতা কি বুলি কয় এজন কিতাপৰ দোকানে কি কৰে কি বিক্ৰী কৰে কিতাপ নহয়নে ঠিক তেনেদৰে তোমালোকক এইবোৰ দিব পাৰে এই টেইলৰ ষ্টিচ এনেকৈ ইয়াত দিব ইয়াত দি দিব পাৰে ক্লথ তোমালোকে সেইকেইটা এই টিচাৰ টিচেছ ষ্টুডেণ্ট তোমালোকে এনেধৰণে দিব পাৰে এইটো ঠাচত তোমালোকৰ প্ৰশ্নবিলাক দিব পাৰে সেইকাৰণে তোমালোকে আগতীয়াকৈ কথাবিলাক শিকি থ'ব লাগে গতিকে তোমালোকক আজি মই এইখিনি দিলোঁ তোমালোকে কেইবাবাৰো ভালদৰে চাবা আৰু লিখি লিখি চাবা তেতিয়াহে মনত থাকিব ঠিক আছে বা বাই